নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মনজিত আপোনালোকক জব আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। অতি ভাল খবৰ, আসাম ৰাইফলত নতুন পদ মুকলি হৈছে 2019 বৰ্ষৰ। ইয়াত আপোনালোকে কেনেদৰে আবেদন কৰিব আৰু কোৱালিফিকেশ্যন কিমান লাগিব সকলোবোৰ তথ্য আমি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাওক। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে তলত বেল আইকনটো দবাই দিব নাপাহৰিব নতুন নতুন জব আপডেটসমূহ পাই থাকিবৰ বাবে। চব ফ্ৰেণ্ডসকল আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপোনালোকে www.assamjobnews.in ৱেবছাইটটো ভিজিট কৰিব। এইটো হৈছে আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যন আসাম ৰাইফলছ ৰিক্ৰুইটমেণ্ট 2019। ৰাইফলমেন, হাবিলদাৰ, ক্লাৰ্ক, ৱাৰেণ্ট অফিচাৰ, টোটেল পোষ্ট আছে 78টা আৰু অফলাইন এপ্লাই হয়। সকলোবোৰ পোষ্ট ডিটেইলছ তলত দিয়া আছে। নাম্বাৰ ওৱান পোষ্টটো হৈছে ৰাইফলমেন জেনেৰেল ডিউটি, ল'ৰা আৰু ছোৱালীসকলে আবেদন কৰিব পাৰিব। টোটেল পোষ্ট আছে 29টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাষ্ট। দ্বিতীয়টো পোষ্ট আছে হাবিলদাৰ ক্লাৰ্ক, ফৰ মেল এণ্ড ফিমেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 11টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ ইণ্টাৰমিডিয়েট পাছ আৰু ইংলিছ টাইপিং স্পীড বিচাৰিছে 35 ৱৰ্ড পাৰ মিনিট আৰু হিন্দী টাইপিং স্পীড বিচাৰিছে 30 ৱৰ্ড পাৰ মিনিট। তৃতীয়টো পোষ্ট হৈছে ৱাৰেণ্ট অফিচাৰ পাৰ্চনেল এছিষ্টেণ্ট, ফৰ মেল এণ্ড ফিমেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 2টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ ইণ্টাৰমিডিয়েট পাছ, লগতে ডিক্টেশ্যন 10 মিনিটছ 80 ৱৰ্ডছ পাৰ মিনিট টাইপ কৰিব লাগিব আৰু লগতে ট্ৰেন্সক্ৰিপশ্যন টাইম 50 মিনিটছ ইন ইংলিছ আৰু 65 মিনিটছ ইন হিন্দী অন কম্পিউটাৰ। 4 নম্বৰ পোষ্টটো হৈছে ৱাৰেণ্ট অফিচাৰ ৰেডিঅ' মেকানিক, অনলি মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ডিপ্ল'মা বিচাৰিছে ৰেডিঅ' এণ্ড টেলিভিশ্যন টেকন'লজি নাইবা ইঞ্জিনিয়াৰিং পাছ হ'লে হ'ব আৰু 12 পাছ হ'লেও হ'ব, 50%, লগতে ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথামেটিক্স থাকিব লাগিব। 5 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন ইলেক্ট্ৰিচিয়ান ফিটাৰ ছিগনেল, মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ উইথ ছায়েন্স, মেথছ এণ্ড ইংলিছ, লগতে ট্ৰেড টেষ্ট বিচাৰিছে। 6 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন অফলষ্টাৰ, অনলি মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 2টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ITI বিচাৰিছে অফলষ্টাৰ ট্ৰেডৰ। 7 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন আৰ্মৱাৰাৰ, মেল কেণ্ডিডেটৰ বাবে পোষ্ট হৈছে 2টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ৰিলেভেণ্ট ট্ৰেড টেষ্ট বিচাৰিছে। আৰু 8 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন ইলেক্ট্ৰিচিয়ান, মানে মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ITI চাৰ্টিফিকেট বিচাৰিছে ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ। 9 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন নাৰ্ছিং এছিষ্টেণ্ট, অনলি মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 3টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ 10 পাছ, লগতে ছায়েন্স ছাবজেক্ট এণ্ড ৰিলেভেণ্ট ট্ৰেড টেষ্ট স্কিল। 10 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন কাৰ্পেণ্টাৰ, মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ৰিলেভেণ্ট ট্ৰেড টেষ্ট স্কিল বিচাৰিছে আৰু আপোনালোকে ভালদৰে এডভাৰটাইজমেণ্ট চাই ল'ব। 11 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন কোক, মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 14টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ 10 পাছ উইথ ৰিলেভেণ্ট ট্ৰেড টেষ্ট স্কিল। সকলোবোৰ ডিটেইলছ আপুনি ভালদৰে এডভাৰটাইজমেণ্ট চাই ল'ব পাৰিব, তলত দিয়া আছে এডভাৰটাইজমেণ্ট লিংকটো ডিছক্ৰিপশ্যনত। 12 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন ফিমেল এটেণ্ডেণ্ট, অনলি ফিমেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ট্ৰেড টেষ্ট স্কিল বিচাৰিছে। 13 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন চাফাই, মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 5টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ 10 পাছ, লগতে ট্ৰেড টেষ্ট স্কিল বিচাৰিছে। 14 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন ৱাছাৰমেন, অনলি মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ 10 পাছ, লগতে ট্ৰেড টেষ্ট স্কিল বিচাৰিছে। 15 নম্বৰ পোষ্টটো হৈছে ৰাইফলমেন বাৰ্বাৰ, পোষ্ট আছে 2টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ 10 পাছ, লগতে ট্ৰেড টেষ্ট স্কিল বিচাৰিছে। 16 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ৰাইফলমেন ইকুইপমেণ্ট এণ্ড বৰ্ড ৰিপেয়াৰ, মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 3টা, কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ 10 পাছ, লগতে ট্ৰেড টেষ্ট স্কিল বিচাৰিছে। 17 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ৰাইফলমেন টেইলাৰ, মেল কেণ্ডিডেটৰ বাবে পোষ্ট আছে 1টা, কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ, লগতে ট্ৰেড টেষ্ট স্কিল বিচাৰিছে। আৰু পে স্কেল হ'ব আপোনালোকৰ আসাম ৰাইফলৰ চুক্তি অনুযায়ী, ইয়াতে মেনশ্যন কৰা নাই।
আৰু ছিলেকশ্যন প্ৰচিডিউৰ হ'ব আপোনালোকৰ ৰাইটেন টেষ্ট, ট্ৰেড টেষ্ট, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট এণ্ড মেডিকেল ইফিচিয়েঞ্চি টেষ্ট। আৰু ৰিক্ৰুইটমেণ্ট ৰেলী ডেট আৰু ভেনু ডেট হৈছে 19 আগষ্ট 2019, ৰিক্ৰুইটমেণ্ট ৰেলী ডেট, আৰু ভেনু হৈছে হেডকোৱাৰ্টাৰ্ছ ডিৰেক্টৰেট জেনেৰেল আছাম ৰাইফলছ, লেট কোৰ শ্বিলং, মেঘালয়, এন আৰ এছ গুৱাহাটী আছাম। আৰু আপোনালোকৰ এপ্লিকেশ্যন ৰিচিভ লাষ্ট ডেট হৈছে 13/8/2019 আৰু ৰিক্ৰুইটমেণ্ট ৰেলী ডেট 19/8/2019। আৰু আপোনালোকে ইয়াত কেনেদৰে আবেদন কৰিব, আপোনালোকে ইয়াত আবেদন কৰিব লাগিলে অফলাইন আবেদন কৰিব লাগিব, ফৰ্মখন ডেছক্ৰিপশ্যনত দিয়া আছে, ডাউনলোড কৰি ল'ব। আৰু ডকুমেণ্টছ বিচাৰিছে আপোনালোকৰ ছেল্ফ এটেষ্টেড এডুকেশ্যনেল চাৰ্টিফিকেট, ডমিচিয়েল চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ডিপ্ল'মা টেকনিকেল, আই টি আই চাৰ্টিফিকেট আৰু ট্ৰেড চাৰ্টিফিকেট বিচাৰিছে। আৰু আপোনালোকৰ আই ডি প্ৰুফৰ বাবে বিচাৰিছে আধাৰ কাৰ্ড নাইবা পান কাৰ্ড নাইবা ভোটৰ আই ডি, নহ'লে ড্ৰাইভিং লাইচেঞ্চৰ এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে এইটো এড্ৰেছত ছাবমিট কৰিব লাগিব, ডিৰেক্টৰেট জেনেৰেল আছাম ৰাইফল ৰিক্ৰুইটমেণ্ট ব্ৰাঞ্চ, লেট কোৰ শ্বিলং, মেঘালয়া, 793010। এপ্লিকেশ্যন ফৰ্ম আৰু এডভাৰটাইজমেণ্টখনৰ ডাইৰেক্ট লিংকটো মই আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম, তাত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ধন্যবাদ।